Hello viewers, welcome to my channel Flying Smily. নমস্কাৰ আজিৰ এই ভিডিঅ'টোত মই ghila পিঠা একেবাৰে সহজে কেনেদৰে বনাম তাকে দেখুৱাম। এই পিঠা বনাবলৈ মোক চাউলৰ গুড়ি আৰু এটা নাৰিকল লাগিব। প্ৰথমতে মই চাউলখিনি আধা ঘণ্টা মানৰ কাৰণে পানীত তিয়াই থম। আধা ঘণ্টা পিছত চাউলখিনি মই এনেদৰে খৰাহি এটাত ৰাখি দিম যাতে পানীখিনি ওলাই যায়। তাৰপিছত চাউলখিনি মই গ্ৰাইণ্ডাৰত খুন্দি এনেদৰে ৰেডি কৰি ল'লোঁ। এতিয়া এটা নাৰিকল 1 কাপতকৈ অকণমান কম চেনি দি মই এনেদৰে ভাজি ল'ম। চেনিটো আপোনালোকে নিজৰ সোৱাদ অনুযায়ী দিব পাৰে। মই মিঠা ভাল পাওঁ কাৰণে অকণমান বেছিকৈ দি লৈছোঁ। ইয়াতে চেনিটো বেছিকৈ দিলে পিছত মই চেনি নিদিলেও হ'ব, দিলেও 1 চামুচ বা 2 চামুচ দিব লাগিব পাৰে। এয়া মোৰ নাৰিকল ৰেডি হৈ গ'ল। এতিয়া মই চাউলৰ গুড়িখিনিত অকণমান নিমখ আৰু 2 চামুচ চেনি দি ল'ম। আপোনালোকে মিঠা বেছি নাখায় যদি চেনি নিদিলেও হ'ব। আৰু ভাজি থোৱা নাৰিকলখিনি মই ইয়াতে একেবাৰে দি ল'ম। এতিয়া মই এই গোটেইখিনি একেলগে আটা মৰাৰ নিচিনা ভালদৰে মই এইখিনি মঠি ল'ম। ভালদৰে একেবাৰে মিহি নোহোৱালৈ এইখিনি মঠি থাকিব লাগিব। এইখিনি মঠিবলৈ মই কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিছোঁ। এয়া মোৰ মঠা হৈ গ'ল। এতিয়া মই এইখিনি সৰু সৰু গোল কৰি ধুনীয়াকৈ পিঠা বনাই ল'ম। গোটেইখিনি পিঠা বনাই এইখিনি মই পিছত তেলত মচমচীয়াকৈ ভাজি ল'ম। আপোনালোকেও এনেদৰে বনাই চাবচোন। এই পিঠাকেইটা বনাওঁতে ভাজি থাকোঁতে কেতিয়াবা ভাঙি যায়। এই ভাঙি নাযাবৰ কাৰণে আমি চাউলৰ গুড়িটো মাৰোঁতে এমুঠি বা দুমুঠি আটা বা ময়দা মিক্স দি ল'ব লাগে যাতে পিঠাটো ভাঙি নাযায়। কিন্তু অকল চাউলৰ গুড়িৰ বনালে বেছি টেষ্টি হয়। ভিডিঅ'টো কেনেকুৱা হৈছে জনাব। ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।